চাইরা গোটে পখেনজিতাক লগ পাই গলো মনটো বহুত বেছি ভাল লাগিছে বহুত আগৰ পুৰণা সিনাকি হয় আ ওয়ান লাইফ বহুত ডাঙৰ বিপদত পৰি গলো এটো ৰাস্তা দি গাড়ী নিব নৰি দেইছ না ৰাস্তা অৱস্থা তে গাড়ীখন ঘূৰাবলো আমাৰ জায়গা নাই এখন গাড়ীখন জেনে তেনে ঘূৰাব লৈছো আৰু কি হয় না জানো আৰু ডেন্স লাইট হল কেনেবাকে যদি আৰু দুপুৰ আগলৈ গুচি যায় এখন গাড়ী গৈ পেলাই এনেকুৱা বেয়া ৰাস্তা নহয় কি ক'ম আৰু হাই মোৰ আৱাজ ফেমিলি কি খবৰ ৱৰ্ল্ড লাইফ আজি ছানডে ছানডে মানে কি ফানডে ভাল ধৰণে কোৱা ছানডে মানে ফানডে অহ ছানডে মানে ফানডে আগতেও মই কৈ থাকোঁ সেইকাৰণে ফান কৰিবৰ কাৰণে আজি চাকালপতি মই সেইফালে বুল্দা আছে হাই বুলি কৈ দিয়া আৰু মেক্সো যাব আমাৰ লগত আমি ফুৰিবলৈ যাম এতিয়া কিন্তু ক'ত ফুৰিবলৈ যাম আগৰ নিচিনাকৈ আজিও কৈছোঁ একো গম নাপাওঁ লগত আমাৰ বেবো যাব এজনী মোৰ বেবজনী বৰ মৰম লগা আগ্ৰহ হয় নাই বাৰু কমেণ্ট কৰিব কিন্তু দেই অ'কে বেছি কথা কৈ নাথাকোঁ ফ্ৰেণ্ডছ আমাৰ যোৱাটো ঠিক হোৱাই নাই এটাই কৈছে চাংকি যাওঁ এটাই কৈছে বেলেগ ক'ৰবালৈ যাওঁ এটাই কৈছে বাঘমৰা যাওঁ কিন্তু ইমান দেৰি হ'ল দুটা বাজি গ'ল কেনেকৈ বাৰু চাংকি যাব পাৰোঁ হয় নাই কওকচোন আৰু ৰাস্তাবোৰ ইমান ভাল নহয় কিন্তু লাষ্টত এটাই ভাবিছোঁ সেই ৰাস্তাটো ফালেই যাম আৰু তাতে যদি কিবা এটা ব্লগ বনাই তেনেহ'লে বনিব আৰু দেই ইয়াৰ উৎপাতটো বেছি লৈছে বৰ ধুনীয়া জেগা আছে অঁ সেইফালে যাম বুলি কৈ আছে ভাল লাগিছে আজি ওলাই আহি বহুত দিনৰ মূৰত ওলাই আহিছো মই সদায় ওলাই থাকো কিন্তু লগৰ কেইটাৰ লগত ওলাই অহাৰ ফিলিংছটোৱে বেলেগ হয় কি কোৱা থাকিব ফ্ৰেণ্ডছ আহিলে গোটে পখেনজিতাক লগ পাই গলো মনটো বহুত বেছি ভাল লাগিছে বহুত আগৰ পুৰণা চিনাকি হয় কিবা এটা কৈ দিয়ক আমাৰ থিয়েটাৰ চলি আছে আজি তিতাবৰত আছে মৰিয়নী ঠেক কৰিলোঁ মৰিয়নীৰ পৰা মানে লাষ্ট আমাৰ আছিলে চিনামৰা চিনামৰা মানে কালি শেষ হ'ল আজি তিতাবৰ তিতাবৰ ন অ'কে এটা কথা কৈ দিয়কচোন ৱাইল্ড লাইফ কি ক'ম ৱাইল্ড লাইফ বুলি ক'ম ৱাইল্ড লাইফ হৈ গ'ল অ'কে আহিছোঁ দেই ঠিক আছে থেংক ইউ থেংক ইউ এইফালে নকাছাৰি গুচি যায় আৰু এইফালে মকোকচাং যায় চাংকি যায় সবলৈকে যায় তাৰমানে নাগালেণ্ড এইফালে গুচি যায় আৰু এইফালে আপুনি নকাছাৰি ওলাব পাৰে লাহিং ওলাব পাৰে আৰু গিবনো এইটো চাইডে আছে এতিয়া আমি এইফালে গৈ আছো ইয়াত বোৰ্ডখন লিখি থোৱা আছে চাংকি 46 কিলোমিটাৰ অনলি 46 কিলোমিটাৰ ফ্ৰেণ্ডছ এয়াই অসম আৰু নাগালেণ্ডৰ মাজৰ সীমা অলপ দেৰি পাছত আমি নাগালেণ্ড পাৰ হৈ যাম ইয়াত দেখিছে বৰ্ডাৰ ব্ৰ' লিখি থোৱা আছে ব্ৰ' মানে বৰ্ডাৰে নেকি হ'ব হয়নে বাৰু হয়নে যি কৈছো আপোনালোকৰ কাৰণে কৈছো দেই নহ'লেবা ইনেও নাহিলোহেঁতেন দেখি ভয় খাই গলো গম পাইনে দেই জেগাখন কেনেকুৱা এইফালে গোটেই পাহাৰ আছে চাওক এইফালে গাড়ী ৰখি আছে জেগাবোৰ কিন্তু বহুত ধুনীয়া কিন্তু এনেকুৱাবোৰ দেখিলে ভয় লাগে আৰু কি কয় মেক্সে বহুত ধুনীয়া গাড়ী চলাই আছে গৈ আছোঁ আমি আহি আহি এটা জেগাত ৰখিছোঁহি আৰু এই ৰাস্তাটো দেখিছেনে এই ৰাস্তাটোৰ ফালে যোৱা জেগাটোৰ নাম হ'ল আউচেণ্ডেণ্ট ভিলেজ ৱেট আউচেণ্ডেণ্ট ভিলেজ নাগালেণ্ড 3 কিলোমিটাৰ তাৰমানে 3 কিলোমিটাৰ গ'লে আউচেণ্ডেণ্ট পাই যামগৈ স্পেলিংটো ভাল চাই গাইছোঁ ৰ'ব আউচেণ্ডেণ্ট ঠিকেই আউচেণ্ডেণ্ট ভিলেজ হয় এইফালে দাদা এটা বহি আছে আৰু আমাৰ নৰ্থ ইষ্টৰে জেগা হয় কেনেকুৱা ধুনীয়া হয়নে কওকচোন ইয়াত কিন্তু বহুত বেছি তামোল বাৰী আছে জানেনে এইটো জানে গোটেইখিনি তামোল গছ এটা পাহাৰৰ তলত কেনেকুৱা লাগিছে বাৰু ক'বচোন এতিয়া পল্লৱে গাড়ী চলাইছে মানে আমাৰ চাকাল পুতিও মূৰত কাপোৰ চাপোৰ মাৰি লৈছে মেক্স কেনেকুৱা লাগিছে আজি মেক্সে এটাই কৈছে ৱাও বোলে চাই থাকিব দেই এইফালে গান শুনি শুনি পাহাৰৰ মাজে মাজে আমি আহি আছোঁ এইফালে ডাম্পাৰ এখন আহিছে আজি কেইটা আল্টিমেট লাগিছে ফ্ৰেণ্ডছ চিনেৰী এটা দেখাম চাব দেই কেনেকুৱা লাগিছে দেখিছেনে বাৰু উলিয়াবলৈ দেখাই দিছোঁ এই চাওক সেই জেগাটোলৈকে আমি গৈ আছোঁ মজা লাগিছে আকৌ কওঁ ফ্ৰেণ্ডছ আগত ৰাস্তাটো বহুত ভাল আছিলে এতিয়া বৰ ফটুৱা ৰাস্তাদি আহিছোঁ গাড়ী আমাৰ ফচিও যাব পাৰে দেখিছেনে চাওক না ৰাস্তা কেনেকুৱা
এই যে বুকা চক না আর আশীর্বাদ করব আর যাতে ভালদরে পার হয়ে যাও গই আস এনে অল্প দূর যাওয়ার পাশে চাঙ্কি পাই যামগে কিন্তু বহুত রাতে হয়ে গেল অল্প হলেও ভয় লাগিছে কারণ বহুত রাতে হয়ে গেল চাই থাকিব বহুত কষ্ট করো আক হয় না বারো রাস্তা চাও এনেকুৱা বেয়া রাস্তা নহয় কি কম আর রাস্তাটা বনায় আছে ঠিকই কৈছো রাস্তাটা বনায় আছে গুগল ম্যাপ উলিয়াবলগীয়া হব পারে কিন্তু এটা ওকে বাই বহুত ডাঙর বিপদত পড়ে গেল এই রাস্তায় গাড়ি নিব নি দেখছে না রাস্তা অবস্থা চাঙ্কিলে যাম বলে আসলে এটা গাড়িখন ঘুরাবলেও আমার জায়গা নাই এখন গাড়িখন যেনে তেনে ঘুরাব লৈছো আর কি হয় না জানো আর দেখিছে বহুত বেয়া রাস্তা গেল এনেকা বেয়া রাস্তা বলে ভাবা নাছিল এই বরষুণত কিন্তু বহুত বেয়া হয়ে গেল রাস্তাটো দুটা নামি দিও নি সচা কথা কৈছো বহুত রাতি হব হল তারমানে গধূলি হব হল অল্প ভয়ও লাগিছে কিন্তু দেই ভয় লাগিছে পলমে গাড়িখন ঘুরাই আছে মই এফালে পার হয়ে দিছো কি কম আপনার আহিবই না লাগছিল গম পাই না যিয়ে হোক উভরি কৈছো তালে যাব ডাইরেক্ট কথা চাই থাকিব ফুললি অফ রোডিং হয় দেখা চকা চাওক না কেনে সোমাই গেছে আমার গাড়ি বোল নামি দিও নি ঘুরাই দিয়া যেনে তেনে ঘুরাইছো দেই থ্যাংকস গড হয়ে গেল পার হয়ে আইসু গই আছো এতিয়া চাঙ্কি যাব নাপালো মনটো বেয়া লাগিলে কিন্তু এতিয়া এনেকুৱা এটা ধুনীয়া জায়গা পালোহি চাওক না কিমান ধুনীয়া হয় না বাৰু এতিয়া আমাৰ চাকাল পতিয়া ফটো মাৰিব বোলে চাও চাই দিয়া ভালে ধুনীয়া একদম নিজান পরিবেশ জিলি দুটামানের মাত শুনেছো তার বাহির একো নাই এফালে মোৰ বেবু আছে আর মেক্স আছে অল্প দূর যাওয়ার পাশতে ঘর পাই যামগে ফটো দুখনমান তুলি লো দেই আমি আহি আছো যেনে তেনে বাছিলো সেই জায়গাপরা ভালো লাগিলে কিন্তু বহুত ভয়ও খাইছিল কারণ এটা পাঁচটা বাজিব হল চকসুন এয়া দেখা দিছো রব বুঝিছে না পাঁচটা বাজিব হল আর কেনেবাকে যদি ফসি যায় গাড়িখন বড় ডাঙর কথা হলেন কত নিলোহেন মা বক্সুন বাবু কেন উলিয়ালোহেন এই কারণে প্রি প্লেন করে আহিব লাগে আমি কোনো প্লেন নকাকে আইছো যে নক আহিলো এক্সপিরিয়েন্সটা হল নতুন একটা জার্নি আগতে আহিছো মকোকচাং আহিছো বাইক লৈ আহিছিলো সৰু থাকোঁতে ফ্রেন্ডস আহি থাকোঁতে একটা জায়গা পাই গলো হি ইমানে বেশি ধুনিয়া এই কারণে গাড়ি রখাই দিলো আৰু আৰু জায়গাটো দেখিছে নে কেন লাগিছে বাৰু ও রাম গাড়িখন এইখন আৰু এটো খাইওই কেনেবাকে যদি আৰু দুফুট আগলে গুচি যায় এখন গাড়ি গৈ পেলাই তলত পৰিবগে আপোনালোকক এতিয়া জুম কৰি দেখাইছো দেই গোপটো ইমান জুম নহয় 3x জুম হে হয় এতিয়া জুম কৰি দেখাইছো খাৱৈটো উইথ গাড়িখন হেয়া দেখিছে নে আৰু এইফালে চাওক নাই ও ৰাম তাৰমানে 100 ফুটমান তলত আছে আকৌ দেই এইফালে আহিছে আলহী আহিছে দেখিছে নাই এই দাদাক লগ পালো দাদা ধেমাজি হয় মৌ মৰিয়ানী পা বিয়া পাতিছে দাদাও পাতিছে মৰিয়ানী কত আছে আপোনাৰ মৰিয়ানী পুখুৰিয়া অ পুখুৰিয়া দেখিছে কেনেকে চিনি পাই গৈছো ইউটিউবৰ কামাল সেইটোৱে অচিনাকি মানুহ কেনেকে চিনাকি যায় হয়নে আপোনাৰ নামটো মোৰ নাম ৰেণ্টন বুঢ়াগোহাঁই ৰেণ্টন বুঢ়াগোহাঁই আৰু আনকমন নাম ৰেণ্টন আৰু আইনষ্টাইন দা আপোনাৰ নিচিনা একে নামটো অ'কে চাই থাকিব দাদাক লগ পালো আৰু এতিয়া ছাবস্ক্ৰাইব কৰাই ল'ম দাদাকো দেই এইফালে এজনে মূত্ৰ বিসৰ্জন কৰিছে দেজনে কেনেকৈ জমাই আছে আৰু মই জমনি হয় নাই বাৰু ক'বচোন দেই এনে সঁচাৰে কৈছোঁ জমনি হয় নাই বাৰু মই এটা বহিলে এটাতো একদম পাই আজি মেক্স চং নকওঁ একদম পাই অ' মেক্স তুমি আজি ইমান গহীন হৈ কেলৈ আছা বাৰু আজি গহীন দিব গহীন দিব বোলে অ'কে ফ্ৰেণ্ডছ নাগালেণ্ড পাৰ হৈ পেলাই অসম সোমালোহি ভাল লাগিছে এতিয়া মনটো যিয়ে নহওক নিজৰ জেগাত সোমোৱাৰ পাছত ধমটো বাঢ়ি যায় সঁচা কথা এতিয়া আমাৰ মৰিয়নীৰ মাজৰে তাৰমানে মৰিয়নী আৰু নাগালেণ্ডৰ মাজৰে এখন ধাবা ইয়াত সোমাইছোঁ খাবলৈ বহুত জনাজাত হয় নামটো পাহৰি থাকিলোঁ বুজিছেনে এতিয়া বোলে সিহঁতি বোলে গাহৰিয়ে ভাতে খাবলৈ নহয় গাহৰিয়ে ৰুটিয়ে খাব মই কিন্তু গাহৰি নাখাওঁ সিহঁতি খাব ফ্ৰেণ্ডছ সিহঁতৰ খানা আহি গ'ল এতিয়া খাব লৈছে মোৰ খাবলৈ একদম মন নাই কিবা পেটটো ফুলি আছে কাৰণে নাখাওঁ আৰু এয়া কি কি দিছে ৰুটিৰ লগত এয়া দাল তাৰপিছত পটল ফ্ৰাই আচাৰ চাটনি আৰু এইটো আলু আৰু কিবা ৰঙা ৰঙলাও ভাজি নেকি আৰু এইফালে তাহাঁতৰ খানাটো আৰু বুজি পাইছে
ওকে এটি খাই লোক লগ পাই আছো সোনকালে খোৱা বোৱা হৈ গল বোলে এতিয়া পেমেন্ট দিছে ব্লগ নবনাও ৰাতি হৈ গল আচলতে নহ'লে আকৌ সিদিনা নিচিনা আন্ধাৰ আন্ধাৰ ওলাব সেইকাৰণে আন্ধাৰ ওলাব নালাগে ভালে ভালে ঘৰ পাওঁগৈ আৰু আপোনালোকে ব্লগটো চাই পেলাই কমেণ্ট কৰিব দেই কেনেকুৱা হ'ল আৰু ইয়াকে কৈ পেলাই আজি ব্লগটো আৰম্ভ কৰিছোঁ যদি ভাল পাইছে তেনেহ'লে আগৰ নিচিনাকৈ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব বাই বাই।